কৈছিলে যে কামিং টুগেডাৰ ইজ বিগিনিং, কিপিং টুগেডাৰ ইজ প্ৰগ্ৰেছ এণ্ড ৱৰ্কিং টুগেডাৰ ইজ ছাকচেছ। চ' সেইটো মই যেতিয়া চিভিল চাৰ্ভিচ প্ৰিপেৰেশ্যন কৰি আছিলোঁ 2010-11 প্ৰথম প্ৰিলিমছ মই 2011 পাছ কৰিছিলোঁ, তাৰপৰা দিল্লী গৈছিলোঁ কিবা এটা কাৰণে। তেতিয়া বিৰাট প্ৰটেষ্ট, ইণ্ডিয়া এগেইনষ্ট কৰাপশ্যন মুভমেণ্টটো চলি আছিল। তেতিয়া এনেকুৱা লাগিছিল যে লোকপাল আহি গ'লে হয়তো আমাৰ দেশৰ গোটেই কৰাপশ্যন এনিমিয়া বুলি ক'লে আমি অকল আইৰণ ডেফিচিয়েঞ্চি বুলি কওঁ, কিন্তু এই ষ্টাডিটোত পাইছে যে বেচিকেলি এনিমিয়া মানে কি, যেতিয়া আমাৰ ৰেড ব্লাড চেলত RBCত হিমোগ্ল'বিনৰ তেনেকৈ কনজাম্পশ্যনৰ কথা ক'ব, ইনভেষ্টমেণ্টৰ কথা ক'ব, কেপেক্সৰ কথা ক'ব, এক্সপৰ্টৰ কথা ক'ব। এতিয়া আপোনাৰ ইনফ্লেশ্যন হৈ থাকে, তাৰমানে কি আপোনাৰ পাৰ্চেচিং পাৱাৰ কমি যায়, আপোনাৰ ডিছপ'জেবল ইনকাম কমি যায়। তাৰ ফলস্বৰূপে কিছুমান ছেকেণ্ড অৰ্ডাৰ এফেক্ট, লাইক আগতে ইকনমিক ছাৰ্ভেত বহুত ধুনীয়া টাৰ্ম কিছুমান ইউজ কৰে, এইবাৰ কি হয় নাজানো, ফুড বাজেট স্কুইজ বুলি কিছুমান এটা টাৰ্ম এটা পাইছোঁ, ৱেপেনাইজেশ্যন অফ আনচাৰ্টেনিটি। আগতে বেলেগ। নমস্কাৰ, আজি 18 জানুৱাৰী 2025 নিউজ পেপাৰ এনালাইচিছলৈ আপোনালোকক স্বাগতম। মই হিৰণ্য মাধৱ শইকীয়া, ফাউণ্ডাৰ RNR IAS একাডেমি। আজি প্ৰথম নিউজটো আছে আমাৰ ভাৰত মোবিলিটি গ্ল'বেল এক্সপো। So it is basically talking about all the initiatives that India has done with respect to creating an ecosystem for making in India, especially with respect to manufacturing of automobiles. So আমি যদি আমাৰ মানে লাষ্ট 30-40 years চাওঁ, যেতিয়াৰ পৰা ধৰক মাৰুতি ইণ্ডিয়ালৈ আহিছিলে আৰু হাউ ডেট বিকেম এ চিম্বল অফ মেনুফেকচাৰিং ইন ইণ্ডিয়া। মানে অটোমোবাইল ৱাজ দ্য ফাৰ্ষ্ট বিগ চেক্টৰ হুইচ একচুৱেলি ৰিভলিউচনাইজড দ্য ছেকেণ্ডাৰী চেক্টৰ ইন ইণ্ডিয়া। তো সেইটোত মাৰুতিৰ কণ্ট্ৰিবিউশ্যন আছে, আৰু তাৰপিছত এতিয়া ছাবচিকুৱেণ্টলি বিভিন্ন ধৰক LPG ৰিফৰ্মছ হৈ গ'ল, এণ্ড দেন উই চ দ্য এণ্ট্ৰি এণ্ড ইউ কেন চে থ্ৰাইভিং অফ ভেৰিয়াছ MNCs ৰিলেটেড টু অট'মোবাইল। এতিয়া এটা মোৰ বিৰাট ভাল কোট এটা লাগে, যে হেনৰি ফৰ্ডৰ নামটো আপোনালোকে শুনিছে চাগে উইথ ৰেচপেক্ট টু অট'মোবাইলছ। চ' তেওঁ কৈছিলে যে কামিং টুগেডাৰ ইজ বিগিনিং, কিপিং টুগেডাৰ ইজ প্ৰগ্ৰেছ এণ্ড ৱৰ্কিং টুগেডাৰ ইজ ছাকচেছ। চ' সেইটো কিমান ৰেলিভেণ্ট হয় আমাৰ এই মানে প্ৰচেছটোত, আমি চিভিল ছাৰ্ভিচ জাৰ্ণিটোত, যে এতিয়া আপোনালোকে আমাৰ লগত আহিছে, now you have to work and we also will have to work with you, then only we can see success. Having said that, moving on the news, what are the further points? So ইয়াতে এই নিউজটো দিয়াৰ মোৰ উদ্দেশ্যটো এটা, যে যিখিনি গভমেণ্ট ইনিচিয়েটিভছ আছে উইথ ৰেচপেক্ট টু মেনুফেকচাৰিং ইন অট'মোবাইলছ, সেইখিনি একবাৰ আমি সোঁৱৰাই দিওঁ। চ' আমাৰ মেক ইন ইণ্ডিয়া 2015 পৰা চলি আছে। দেন উই হেভ দ্য ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট PM Gati Shakti. Again, it is facilitating the growth of automobile sector or manufacturing sector. So here to basically 11 trillion rupees or at a investment package hoy. So that is what is called PM Gati Shakti. Then electric vehicle push or karne there is the National Electric Mobility Mission. Then green hydrogen mission ase. Electric mobility agote FAME buli eta, faster adoption of electric mobility karne FAME 1 FAME 2 ahisil. So all these programs, government policies are intended to create an ecosystem for creating the right ecosystem for manufacturing of automobiles. So that is the news. Okay, logistics policy important hoy, apalor porikhat APSC ahise national logistics policy upor. So that is also one important initiative. Then green hydrogen mission, yeah, I just forgot to mention green hydrogen, green fuel. আমি কালি ফিউচাৰ অফ জবছৰ ক্ষেত্ৰত আমি এইটো আলোচনা কৰিছিলোঁ, গ্ৰীণ স্কিলছৰ কথা কৈছিলোঁ। গ্ৰীণ স্কিলছত এইটোও পৰে যে মানে আৱাৰ এবিলিটি টু হেণ্ডেল ছাচ নিউ টেকনলজি ফুৱেলছ লাইক গ্ৰীণ হাইড্ৰজেন। চ' অল দ'জ থিংছ আৰ ভেৰি মাছ ইণ্টাৰ ৰিলেটেড এণ্ড ইজ পাৰ্ট অফ ছামথিং that India is looking forward to. এইবিলাকৰ ওপৰতে উঠিতো আমি ডেভেলপ কাণ্ট্ৰি হোৱাৰ সপোন দেখিছোঁ ন। আমিতো মানে ষ্টিম ইঞ্জিন জ্বলাই কোল জ্বলাই পেলাই এইটো নহওঁ। চ' অলদো কোল ইজ এ পাৰ্ট অফ আৱাৰ এনাৰ্জি মিক্স, বাট অল দিছ থিংছ আৰ the future of automobiles. Next news is regarding Lokpal. Lokpal is a like very, I find it a very strange institution. কাৰণ কি হয়, আমি যেতিয়া চিভিল ছাৰ্ভিচ প্ৰিপেৰেশ্যন কৰি আছিলোঁ 2010-11 প্ৰথম প্ৰিলিমছ মই 2011 পাছ কৰিছিলোঁ, তাৰপৰা দিল্লী গৈছিলোঁ কিবা এটা কাৰণে। তেতিয়া বিৰাট প্ৰটেষ্ট, ইণ্ডিয়া এগেইনষ্ট কৰাপশ্যন মুভমেণ্টটো চলি আছিল। তেতিয়া এনেকুৱা লাগিছিল যে লোকপাল আহি গ'লে হয়তো আমাৰ দেশৰ গোটেই কৰাপশ্যনে শেষ হৈ যাব, এনেকুৱা টাইপ লাগিছিল। সেই সময়ত পৰিৱেশটো এনেকুৱা আছিল। বাট এতিয়া আমি যেতিয়া অন গ্ৰাউণ্ড দেখোঁ, কি দেখা পাওঁ, 2013 লোকপাল এক্ট ৱাজ পাছড, আৰু 2019 লাগিছে প্ৰথম লোকপাল এপইণ্ট হ'বলৈ, পিনাকী চন্দ্ৰ ঘোষ এপইণ্ট হৈছিলে। এতিয়া ছেকেণ্ড লোকপালজনে কাম কৰি আছে,
অজয় খানৱিলকাৰ বুলি। চ' এই এটা এছেছমেণ্ট হৈছে হোৱাট হেজ বিন দ্য পাৰফৰ্মেঞ্চ। তাতে দেখা গৈছে যে অকল 6টা প্ৰজিকিউশ্যন চেংচন হৈছে আৰু 24টা ইনভেষ্টিগেশ্যন হৈছে। চ' ইয়াৰ কাৰণটো কি আমি অকণমান ডিপাৰ গ'লে গম পাওঁ। প্ৰজিকিউশ্যন চেংচন মানে ইউ আৰ এলাউইং দ্য আদাৰ এজেঞ্চিজ, একচুৱেলি লোকপালৰ নিজৰ ইনকুৱাৰী বা ইনভেষ্টিগেশ্যন অফিচাৰে নাই, তেওঁলোকে কি কৰে CVC বা CBIৰ অফিচাৰ্ছ ইউজ কৰে। আৰু তাতকৈও কিছুমান ক্ষেত্ৰত প্ৰিলিমিনাৰী ইনকুৱাৰীৰ কাৰণে যিটো কনচাৰ্ণ মিনিষ্ট্ৰী বা কনচাৰ্ণ ডিপাৰ্টমেণ্টৰ এগেইনষ্টে কমপ্লেইন আছে, সেই ডিপাৰ্টমেণ্টতে থকা চিফ ভিজিলেন্স অফিচাৰকে প্ৰিলিমিনাৰী ইনকুৱাৰী কৰিবলৈ দিয়ে। চ' দে আৰ চ' আণ্ডাৰষ্টাফড এণ্ড ইউ কেন চে ইট ইজ আনষ্ট্ৰাকচাৰ্ড ইন এ ৱে। চ' এতিয়া সেইটো কাৰণে কি হয়, প্ৰচিকিউশ্যন চেংচনেই নহয় আৰু ইনভেষ্টিগেশ্যনো ইমান নহয়। চ' আপুনি চিন্তা কৰক 2011 যদি কোনোবাই ক'লে হয় যে আপোনালোকে ইমান এনেকুৱা এটা ক্ৰিয়েট কৰি আছে, আমি হিষ্ট্ৰী সেইটো কাৰণে পঢ়িব লাগে যে বাই 2013 ইউ উইল হেভ দেট, বাট 2025লৈকে অনলি 24 ইনভেষ্টিগেশ্যনছ। But yet interestingly, it has been observed that 90% have been rejected. Complaints have been rejected because it is not in correct format. So, it's a trivial matter. But actually, it will ki dekhai lack of political will. Ekku nai. Mane nobody is sincere, especially the political party or political dispensation. Mane be it who is in power or in opposition. No political party wants to be accountable. Temloke apuni eta bicharibo neki apunar kaam to nije check kora. So, unfortunately, that is the case. Maybe মানে আমাক ষ্টেটছমেন লাগে, ডাঙৰ ষ্টেটছমেন যোনে হয়তো নিজৰ ইমিডিয়েট গ'লছক ফৰগ' কৰি পেলাই লং টাৰ্ম ইণ্টাৰেষ্টত চিন্তা কৰি এইবিলাক ইনষ্টিটিউশ্যন ষ্ট্ৰং কৰিব, বাট এতিয়াতো আমি সেইটো দেখা পোৱা নাই। চ' ইয়াতে কিছুমান লিমিটেশ্যনছ আছে। 7 year লিমিটৰ ভিতৰত কমপ্লেইনটো 7 year ভিতৰত হ'ব লাগিব। আচ্ছা, ইণ্টাৰেষ্টিংলি লাষ্ট ইয়াৰত 2-3টা কমপ্লেইন প্ৰাইম মিনিষ্টাৰ এগেইনষ্টেও আছে। চ' ইউ শ্বুড কিপ ইন মাইণ্ড কি প্ৰাইম মিনিষ্টাৰ ইজ অলছ' আণ্ডাৰ দ্য জুৰিছডিকশ্যন অফ লোকপাল। A2 problem to Director of Inquiry and Prosecution, these are unfilled posts. So how will you actually make it functional? So all these things are challenges. Next, এইটো এটা পজিটিভ এণ্ড ইম্পৰ্টেণ্ট নিউজ। একচুৱেলি কি হৈছিল, আমাৰ যিটো IT ৰুলছ আছে, ইনফৰমেশ্যন টেকন'লজি ৰুলছ, তাৰে 2021ত এটা নতুন এমেণ্ডমেণ্ট হৈছিল। বেচিকেলি ইণ্টাৰমিডিয়েৰী গাইডলাইনছ, ছ'চিয়েল মিডিয়া ইণ্টাৰমিডিয়েৰীজ মানে কোনবিলাক, যিবিলাক প্লেটফৰ্মত আমি মানে আপলোড কৰোঁ, এতিয়া যেনেকৈ ইউটিউব, গুগল হৈ গ'ল বা মেটা হৈ গ'ল বা এক্স হৈ গ'ল, এইবিলাক প্লেটফৰ্মে এটা মানে বেচিকেলি দে গিভ এ প্লেটফৰ্ম ফৰ ইউজাৰ্ছ টু ইণ্টাৰেক্ট উইথ ইচ আদাৰ এণ্ড টু শ্বেয়াৰ ইনফৰমেশ্যন। চ' তাতে ইউজাৰ ৰেছপনচিবিলিটিৰ কথা আহি গ'ল, বাট এট দ্য ছেম টাইম ছ'চিয়েল মিডিয়া ইণ্টাৰমিডিয়েৰীৰ ৰেছপনচিবিলিটিৰ কথা আহি গ'ল। চ' IT ৰুলছ আৰ একচুৱেলি ইণ্টেণ্ডেড টু এনচিয়'ৰ ডেট মানে দ্য ইউজাৰ ইজ প্ৰটেক্টেড ফ্ৰম ভাইলেশ্যন অফ ইটছ মানে ৰাইটছ। চ' সেইটো ক্ষেত্ৰত হোৱাট মেকানিজিম ডিড দে ডিভাইচ, এই ৰুলটোত একচুৱেলি 2 layer প্ৰটেকশ্যন এনভিচাৰ্জ কৰিছিল। এটাতো ডিফেন্স ৰিড্ৰেচেল অফিচাৰ সেই কনচাৰ্ণ ছ'চিয়েল মিডিয়া ইণ্টাৰমিডিয়েটৰে থাকিব। চ' আপোনাৰ যদি কিবা কমপ্লেইন থাকে, দেন ইউ কেন গ' টু দ্য কনচাৰ্ণ মেটা বা গুগল হওক, you can go to the grievance redressal officer within the platform, and then if nothing comes up, then within 30 days you can approach this agency, GSC. So user complain if it is not addressed in the first place. কিন্তু প্ৰব্লেমটো কি, আমাৰ ইয়াতে মেক্সিমাম ক্ষেত্ৰত দেখা পাওঁ ফাৰ্ষ্ট প্লেচত GSCতে গুচি যায়। GSCটো কি এটা টেকনিকেল কমিটি হয়, গভৰ্ণমেণ্ট এপইণ্টেড প্ৰফেচনেলছ থাকে। গুড থিং ইজ দেয়াৰ মানে ইট ইজ এ ছাকচেছফুল এটেম্প্ট, বিকজ হোৱাট ইট এজ দ্য নিউজ ৰিপৰ্ট ছাজেষ্ট, মানে the companies, the social media intermediaries are complying with the directives given by the GSC. So it is a very important initiative. আপোনালোকে যেতিয়া services.india.gov.in যায় ন, আপোনালোকেও পাৰিব কমপ্লেইনটো ৰেইজ কৰিব। মই একচুৱেলি এইটো নিউজ পাই পেলাই মই নিজে চেক কৰি চাইছোঁ, ইজ ইট ৱৰ্কিং অৰ নট। য়েছ, ইট ইজ ৱৰ্কিং। নেক্সট নিউজ এগেইন, আমি কালি এটা হেল্থ ৰিলেটেড নিউজ চাইছিলোঁ। কি আছিলে, বডি মাছ ইণ্ডেক্সৰ ওপৰত, কালি নহয় 2 দিনমান আগতে। চ' বডি মাছ ইণ্ডেক্স যেনেকৈ অকল মানে অবিচিটি অকল BMI দিয়ে ইণ্ডিকেট নকৰে, ঠিক তেনেকুৱা এটাই নিউজ হয়, গভমেণ্টৰ স্পনচাৰ্ড নিউজে হয়, যে এনিমিয়া বুলি ক'লে আমি অকল আইৰণ ডেফিচিয়েঞ্চি বুলি কওঁ। কিন্তু এই ষ্টাডিটোত পাইছে যে বেচিকেলি এনিমিয়া মানে কি, যেতিয়া আমাৰ ৰেড ব্লাড চেলছত RBCত হিমোগ্ল'বিনৰ পাৰ্চেণ্টেজটো কমি যায়। চ' আমাৰ বেচিকেলি আইৰণ এনেকৈ থাকে, আইৰণ ডেফিচিয়েঞ্চি। কিন্তু এইটো ষ্টাডিত পাইছে যে আইৰণৰ বাহিৰে বেলেগ কণ্ডিশ্যনো হ'ব পাৰে। কি কণ্ডিশ্যন হ'ব পাৰে, ভিটামিন B12ৰ ডেফিচিয়েঞ্চি, পলিউশ্যন, এইবিলাকো ফেক্টৰ্ছ হ'ব পাৰে। চ' উই নিড টু বি ভেৰি ব্ৰড বেছ। আৰু এইটো কাৰণে ইম্পৰ্টেণ্ট, আমাৰ যিমান হেল্থ ছাৰ্ভে হয়, নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে বা চেম্পল এৰিষ্টেশ্যন ছাৰ্ভে, এইবিলাকত এইটো দেখা হৈছে যে ডেছপাইট interventions which has spanned over decades,
we are not seeing any visible change on the ground. মানে এতিয়াও আমাৰ 50% প্লাছ ওমেন ইন দ্য এজ গ্ৰুপ অফ 14 to 19 আৰ এনিমিক। চ' মানে দেৰ ইজ চাৰ্টেইন মানে ইছ্যুজ উইথ ইট। তাতে এটা ইণ্টাৰেষ্টিং কথা কৈছে, আমাৰ এতিয়া যিবিলাক এনিমিয়া টেষ্টিং হয় সেইটো মানে পিন প্ৰিক টেষ্টিং কৰে, আমাৰ কেপিলাৰী টেষ্টিং কৰে। কিন্তু এইটো টেষ্টত যিটো হৈছে তাতে কি কৰিছে, ভেনাছ ব্লাড লৈছে। চ' এনেকুৱা হৈছে যে কিছুমান আননোন কজৰ কাৰণেও হিমোগ্ল'বিন ডেফিচিয়েঞ্চি থাকে, মানে নন আইৰণ এনিমিয়াও আছে। চ' ইট নিডছ ডিপাৰ ষ্টাডি, স্পেচিয়েলি উইথ ৰেচপেক্ট টু ইণ্ডিয়া এণ্ড ওমেনৰ ক্ষেত্ৰত এইটো বহুত ইম্পৰ্টেণ্ট। চ' ওমেন হেল্থ ইজ এ মেজৰ ইছ্যু, তাতে এনিমিয়া হোৱাটো এটা মেজৰ ইছ্যু। চ' দিছ ইজ এন ইম্পৰ্টেণ্ট পিচ অফ নিউজ। দেন দিছ এগেইন আমাৰ এটা স্কিম আছে, আপোনালোকে যদি জানে, ডিজিটেল ইণ্ডিয়া লেণ্ড ৰেকৰ্ডছ মডাৰ্নাইজেশ্যন প্ৰগ্ৰেম। বেচিকেলি দ্য আইডিয়া ইজ টু digitize every parcel of land. You can say this is an extension of that scheme. The Swamitwa scheme under Panchayat and Rural Development Ministry, it is intended to survey all the rural villages of India through drones. So 92% work has been completed. Around 67,000 square kilometers area has been mapped. Lav to ki hobo korile? Proper records থাকিব। এতিয়া প্ৰাইম মিনিষ্টাৰে এইটো প্ৰপাৰ্টি কাৰ্ডছ ডিষ্ট্ৰিবিউট কৰিব। চ' যেতিয়া আপোনাৰ প্ৰপাৰ ৰেকৰ্ডছ থাকিব আপোনাৰ অ'নাৰশ্বিপৰ, দেন হোৱাট ইউ কেন ডু, ইউ কেন গ' টু বেংক, take loan by securitizing your asset. So henekwa kisman advantages thakibo, or obviously you should have everything under pen and paper. That way you can claim your rightful rights with respect to land. Next, etu eta again etu moi apalok etu kan diso that to make you familiar with what is happening in the economy. আমি কিছুমান টাৰ্মছ পঢ়ি আছোঁ। ইকনমিৰ হেল্থৰ কথা ক'লে আমি অলৰেডি মই কওঁৱে যে কেইটামান ইণ্ডিকেটৰ বহুত ইম্পৰ্টেণ্ট হয়, যেনেকৈ কনজাম্পশ্যনৰ কথা ক'ব, ইনভেষ্টমেণ্টৰ কথা ক'ব, কেপেক্সৰ কথা ক'ব, এক্সপৰ্টৰ কথা ক'ব। এইটোতো সেনেকুৱা কৈছে। ৰিজাৰ্ভ বেংকে কৈছে যে অভাৰঅল গ্ল'বেল চিনাৰিঅ' ইজ নট গুড। 2025 আউটলুকৰ ক্ষেত্ৰত দে হেভ ইউজ দ্য টাৰ্ম, কৈছে যে এনিথিং বাট অৰ্ডিনাৰী 2025। বাট তাৰ বাহিৰেও কিছুমান ইছ্যুজ আছে, লাইক প্ৰাইভেট কেপিটেল এক্সপেণ্ডিচাৰ ইজ কামিং ডাউন। তাৰপিছত গভমেণ্ট কেপিটেল এক্সপেণ্ডিচাৰ ইজ অলছ' নট ইনক্ৰিজিং। দেন ফুড ইনফ্লেশ্যন ইজ ভেৰি ষ্টিকি বুলি কৈছে। ষ্টিকি মানে কি? ষ্টিকি বুলি যেতিয়া শব্দটো থাকে তাৰমানে ইট ইজ ইন স্পাইট অফ দ্য এফৰ্টছ। এতিয়া গভমেণ্টে কৰি আছে, ধৰক এতিয়া গভমেণ্টে কি কৰিব পাৰে, ছাপ্লাই ছাইডত চেক কৰিব পাৰে, ধৰক এক্সপৰ্ট কমাইছে বা মানে ইট ইজ কণ্ট্ৰলিং দ্য প্ৰডাকশ্যন, ষ্টিল ফুড ইনফ্লেশ্যন হৈ আছে। ডিমাণ্ড ছাইডত ধৰক RBI ইণ্টাৰেষ্ট ৰেট চেক কৰি ৰাখিছে, ষ্টিল ইনফ্লেশ্যন ইজ কণ্টিনিউইং। চ' সেইটো কাৰণে এইটোক ষ্টিকি ইনফ্লেশ্যন বুলি কয়। তাৰপিছত আৰু এটা কথা কৈছে, ছেকেণ্ড অৰ্ডাৰ ইফেক্ট। ইনফ্লেশ্যনৰ ছেকেণ্ড অৰ্ডাৰ ইফেক্টছ থাকে। তাৰ মানে কি, যে এতিয়া আমাৰ কি হৈছে, ৱেজ মাৰ্কেট মানে ৰুৰেল ৱেজেছ বা জেনেৰেলি ৱেজেছবিলাক বা এমপ্লয়িজ ৱেজেছবিলাক ষ্টেগনেণ্টেই আছে, ইমান বেছি বাঢ়া নাই। সেনেকুৱা এটা ক্ষেত্ৰত যেতিয়া আপোনাৰ ইনফ্লেশ্যন হৈ থাকে, তাৰমানে কি, আপোনাৰ পাৰ্চেচিং পাৱাৰ কমি যায়, আপোনাৰ ডিছপ'জেবল ইনকাম কমি যায়। তাৰ ফলস্বৰূপে কিছুমান ছেকেণ্ড অৰ্ডাৰ এফেক্ট, লাইক আগতে ইকনমিক ছাৰ্ভেত বহুত ধুনীয়া টাৰ্ম কিছুমান ইউজ কৰে, এইবাৰ কি হয় নাজানো, ফুড বাজেট স্কুইজ বুলি কিছুমান এটা টাৰ্ম ইউজ কৰিছিল। চ' বেচিকেলি কি হয়, যেতিয়া ইকনমিক কণ্ডিশ্যন, মানুহৰ ডিছপ'জেবল ইনকাম কম হয়, তেতিয়া মানুহে কি কৰে, মানে নন ফুডত এক্সপেণ্ডিচাৰটো বাঢ়ি যায়, ফুডৰ এক্সপেণ্ডিচাৰটো কম্প্ৰমাইজ কৰে। চ' ফলস্বৰূপে কি হয়, মেলনিউট্ৰিশ্যন, ইউ আৰ নট ইটিং প্ৰপাৰলি, চ' ফুড বাজেটটো স্কুইজ হৈ যায়। চ' সেইটোৰ লং টাৰ্ম ইফেক্টছ আছে, আপোনাৰ হেল্থ ইম্পেক্টছ হ'ব পাৰে, ডেভেলপমেণ্টেল ইম্পেক্টছ হ'ব পাৰে। চ' এইবিলাক ছেকেণ্ড অৰ্ডাৰ ইফেক্টছ অফ inflation. So always we should understand it in a holistic manner, because inflation is not just merely a rise in price. It can have multiplier effect in the common man's life as well as in the general economy. General economy to obviously private consumption economy to drive kore, but when people do not have disposable income, then how will they go for private consumption? সেইটো এটা কথা। দেন আৰু এটা কথা কৈছে যে দ্য ই কমাৰ্চ এণ্ড কুইক কমাৰ্চ, যিবিলাক আমাৰ এতিয়া ফ্লিপকাৰ্ট, এমেজন, দে আৰ ড্ৰাইভিং একচুৱেলি প্ৰাইভেট কনজাম্পশ্যন। হয়ো মানুহৰ টেণ্ডেঞ্চি টু স্পেণ্ড ইজ কুৱাইট বিগ অন ই কমাৰ্চ। হয়তো সেইটো নহ'লে আমি দোকানত গৈ বহুত বস্তু নিকিনিলে হয়, আধামান বস্তু নিকিনিলে হয়। চ' এগেইন আমি ক'ব পাৰোঁ যে উই আৰ বুষ্টিং ইকনমি ইন এ ৱে, দে হেভ পইণ্টেড ইট আউট ডেট ৱে। এটা ধুনীয়া শব্দ এটা পাইছোঁ, ৱেপনাইজেশ্যন অফ আনচাৰ্টেনিটি। আগতে বেলেগ আমি ইকনমিত পঢ়িম 4টা টাইপৰ ৱেপনাইজেশ্যন, এইটো 5 নম্বৰ টাইপৰ ৱেপনাইজেশ্যন পালোঁ, ৱেপনাইজেশ্যন অফ আনচাৰ্টেনিটি। এইটো একচুৱেলি কি হয়, পলিচি লেভেল আনচাৰ্টেনিটি যেতিয়া থাকে, বেচিকেলি এইটো নন টেৰিফ ইউ কেন চে বেৰিয়াৰ বুলি ক'ব পাৰি। কিয়, এতিয়া ট্ৰাম্পৰ পলিচি চাওক, ট্ৰাম্পে কি কৰিব পাৰে, আহি পেলাই হয়তো টেক্স বঢ়াই দিব পাৰে, কমাই দিব পাৰে, এতিয়া বঢ়োৱাটো নাই। চ' এনেকুৱা এটা ক্ষেত্ৰত আপোনাৰ ট্ৰেড, আপোনাৰ ইনভেষ্টমেণ্ট লৈ পেলাই আপুনি আনচাৰ্টেন থাকিব, আপুনি চিয়'ৰ নহয় যে অ'কে টেক্স বাঢ়িব নে কমিব। চ' ডেট in a way becomes a weapon. So you can say in a trade war, USA might impose certain policies which can create a situation of uncertainty. So that will again check your investment, check your exports. So
in a way you are weaponizing uncertainty. আমি policy level uncertainty create কৰি হেতুক এটা weapon হিচাপে ইউজ কৰিছো. weapon হিচাপে মানে inter country levelত যদি আমি চাওঁ দেখা পাওঁ basically US policy ক্ষেত্ৰত এটো we can understand this better. So এবিলাক হয় আৰু animal spirits of the economy কথা কয়. animal spirits মানে একো নাই you want to boost growth in the economy. হেতুৰ ক্ষেত্ৰত animal spirits শব্দটো ইউজ হয়. কি হয় ইকনমিত এই টাৰ্মছবিলাকে আমাক দিগদাৰ কৰে, বাট এবাৰ যেতিয়া আমাৰ মানে এই বস্তুবিলাক আমাৰ কণ্ট্ৰলত আহি যায়, then it becomes very easy for you. So I hope this interaction has been helpful to you. Let me know in the comments, and yeah, obviously you will get the notes and this PPT in the comments. So thank you. See you tomorrow.